দলক মানে 5 বছরের হল রানিং চলি আছে, কামটো মানে লেহেমিয়া গতিত হৈ আছে, পূর্ণ গতিত আগবঢ়া নাই কামটো। আমাৰ এইটো মানে সৰাপাৰা চিকুণচিলা কৈ যে নদী বুলি কয়, ইফালে স্কুল আছে ধৰি লওক বঙাইগাঁৱত 4-5 কিলোমিটাৰ ওচৰতে, বেছি দূৰ নহয়। তাৰপিছত যাতায়াতৰ কাৰণে অসুবিধা হয়, স্কুলত যাব লাগিলে মানে ছাত্ৰ ছাত্ৰীবিলাক ঘূৰি যাব লাগে, ধৰি লওক চিটকাগাঁও চাপৰাকাটা হৈ কিনে ইফালে আহিব লগা হয় আৰু কি। ওচৰৰ মানে ৰাস্তাটো দূৰ হৈ মানে এইটো কষ্ট হৈ আছে, সেইকাৰণে আমাক ৰিস্পন যদি সোনকালে হয় ভাল হয় আৰু। সেইটো আমি ক'ব নোৱাৰোঁ, এইটো ঠিকাদাৰৰ কি বা হেমাহি এইটো আমি ক'ব নোৱাৰোঁ। মানে ঠিকাদাৰটোৰ নাম কোমল গয়াৰী নেকি বুলি কয় এইটো আৰু কি। বাৰিষা দিনৰ মানে তো এনেই প্ৰত্যেক বছৰে এই বাৰিষা কাল আহিলে এই বাঁহৰ এনেই ব্ৰিজ আছে অহা যোৱাৰ কাৰণে, কিন্তু বাৰিষাৰ এইবাৰ পানী মানে ডাঙৰ হোৱাৰ কাৰণে এইটো ব্ৰিজটো মানে উটি মানে উটি লৈ গৈছে পানীটোৱে। আৰু এইটো ৰাইজে অসুবিধা হোৱাৰ কাৰণে এইটো মানে অহা যোৱা কৰাৰ কাৰণে জইচ দি মানে কিবা চলাচল কৰি আছে আৰু কি ৰাইজে। প্ৰত্যেকবাৰ বাৰিষাতে মানে বাঁহৰ ব্ৰিজ না যে পানীটো ডাঙৰ হয় উটি লৈ যায় আৰু, দলং নাথাকে। মানে 2-1 দিন কৰে আৰু বেছি দিন মানে কাম নচলে আৰু, কিহৰ কাৰণে হৈছে এইটো কম ক'ব নোৱাৰো। মানে কিমানমান মানুহ আছে আপোনালোকৰ এই অঞ্চলত? গাঁৱত আছে ইফালে 50 ঘৰতকৈ বেছি আছে। মানে এওঁলোকৰতো যাতায়াতৰ কি ধৰণৰ অসুবিধা? যাতায়াতৰ সকলোৰে বাবে অসুবিধা হয়, যেনে স্কুলত যোৱা ছাত্ৰ ছাত্ৰীৰ বাবে, ৰাইজৰ সাধাৰণ ৰাইজৰ ভোগাবলৈ কষ্ট হৈছে। মানে ব্ৰিজটো এনে কোনো ৰকম এদি ৰাইজে কৰিছে আৰু জইচ দি পাৰ হোৱা, জইচ দিয়ে পাৰ হ'ব লাগে, জইচ দিয়ে পাৰ হ'ব লাগে। এতিয়া দলক মানে 5 বছৰৰ হল ৰানিং চলি আছে, কামটো মানে লেহেমিয়া গতিত হৈ আছে, পূৰ্ণ গতিত আগবঢ়া নাই কামটো। আমাৰ এইটো মানে সৰাপাৰা চিকুণচিলা কৈ যে নদী বুলি কয়, ইফালে স্কুল আছে ধৰি লওক বঙাইগাঁৱত 4-5 কিলোমিটাৰ ওচৰতে, বেছি দূৰ নহয়। তাৰপিছত যাতায়াতৰ কাৰণে অসুবিধা হয়, স্কুলত যাব লাগিলে মানে ছাত্ৰ ছাত্ৰীবিলাক ঘূৰি যাব লাগে, ধৰি লওক চিটকাগাঁও চাপৰাকাটা হৈ কিনে ইফালে আহিব লগা হয় আৰু কি। ওচৰৰ মানে ৰাস্তাটো দূৰ হৈ মানে এইটো কষ্ট হৈ আছে, সেইকাৰণে আমাক ৰিস্পন যদি সোনকালে হয় ভাল হয় আৰু। সেইটো আমি ক'ব নোৱাৰোঁ, এইটো ঠিকাদাৰৰ কি বা হেমাহি এইটো আমি ক'ব নোৱাৰোঁ। মানে ঠিকাদাৰটোৰ নাম কোমল গয়াৰী নেকি বুলি কয় এইটো আৰু কি। বাৰিষা দিনৰ মানে তো এনেই প্ৰত্যেক বছৰে এই বাৰিষা কাল আহিলে এই বাঁহৰ এনেই ব্ৰিজ আছে অহা যোৱাৰ কাৰণে, কিন্তু বাৰিষাৰ এইবাৰ পানী মানে ডাঙৰ হোৱাৰ কাৰণে এইটো ব্ৰিজটো মানে উটি মানে উটি লৈ গৈছে পানীটোৱে। আৰু এইটো ৰাইজে অসুবিধা হোৱাৰ কাৰণে এইটো মানে অহা যোৱা কৰাৰ কাৰণে জইচ দি মানে কিবা চলাচল কৰি আছে আৰু কি ৰাইজে।